नमस्कार एम इड डे टेन स्टुडिओत मैं कृपांचल राजवंशी प्रथम खबर प्रथम ब्रेकिंग जानसो बदरपुर निराला गांव आरक्षर एनकाउंटार बदरपुर आरक्षर गुलित निहत मारणास्त्र सरबराहकारी निहत मारणास्त्र सरबराहकारी नाम नूरुल इस्लाम जानवि निहत नूरुल इस्लाम घर करीमगंज जिलार पाथारकान्दीत सोमवार निशा बदरपुर बी एस एफ और आरक्षा अभियान जौथ अभियान आटक दुई अस्त्र सरबराहकारी युवक निशा आरक्षर एनकाउंटारत निहत है नूरुल इस्लाम आरक्षर एनकाउंटारक तीव्र प्रतिक्रिया सृष्टि यह मुहूर्त शेहतिया खबर जानसो बदरपुर निराला गांव आरक्षर एनकाउंटारर घटना बदरपुर आरक्षर गुलित निहत मारणास्त्र सरबराहकारी निहत मारणास्त्र सरबराहकारी नाम पुनर एबार जानसो दर्शकक नूरुल इस्लाम निहत नूरुल इस्लाम घर करीमगंज जिलार पाथारकान्दीत सोमवार निशा बदरपुर बी एस एफ और आरक्षा चलाइछिल अभियान जौथ अभियान आटक दुई अस्त्र सरबराहकारी युवक निशा आरक्षर एनकाउंटारत निहत है नूरुल इस्लाम आरक्षर एनकाउंटारक पुनर तीव्र प्रतिक्रियार सृष्टि है राज्य अब्याहत आज बार्मीज सुपार चोरांशरपा पुवती निशा निउ बंगाईगांव बृहत् बार्मीज सुपारी जब्द है सीमा शुल्क विभाग और आर पी एफे अभियान चलाय नामनी मुआ कांचनजंगा एक्सप्रेसर 250 बस्ता बार्मीज सुपारी जब्द कर एक गोपन सूत्र लाभ कर खबर भित्ति धुबरी अह सीमा शुल्क विभाग तीनगर्शन नेतृत्व चला अभियान बृहत् बार्मीज सुपारी जब्द कर जब्द हुआ बार्मीज सुपारी आंतराष्ट्रीय बजार मूल्य प्राय 50 लाख टका जानसो पुनर एबार राज्य अब्याहत आज बार्मीज सुपार चोरांग सरबराह पुवती निशा निउ बंगाईगांव बृहत् बार्मीज सुपारी जब्द है सीमा शुल्क विभाग और आर पी एफे अभियान चलाय नामनी मुआ कांचनजंगा एक्सप्रेसर 250 बस्ता बार्मीज सुपारी जब्द कर एक गोपन सूत्र लाभ कर खबर भित्ति धुबुर सीमा शुल्क विभाग तीनगर्शन नेतृत्व चला अभियान एक बृहत् बार्मीज सुपारी जब्द कर जब्द हुआ बार्मीज सुपारी आंतराष्ट्रीय बजार मूल्य प्राय 50 लाख टका आम हाथ आज प्रतिक्रिया शुनाई मैंने एक्सुअलि हेरपा शिलचर तो सियालदा जब आने जी डाउन कांचनजंगा एक्सप्रेस आज 03176 शिलचर टू सियालदा ट्रेन मैं डिमांड भिपित बुक करे और सुपारी शिलचर पर निबिल और इनते कस्टमे खबर पाए आम इतने गाड़ी डिटेन कर कस्टमे सुपारी आनलोड कर भिपिर एक सुपारी जी सिंडिकेट क्यों कहने जड़ित आसो मानने इतने आम एकदम कन्फार्म नए क्यों आम एटर एक्सपार्ट नए बार्मीज सुपारी जन लगे कि एक्सपार्ट गम पा इन धारणा पारि कि सठिकभवे कब नो बार्मीज सुपारी इतना आम मार्केट तो धर कल 10,000 टका मैं एने आम जाना अरुणाचल सीमान्तवर्ती गहपुर राजगढ़ और ककिलाबासी राइजर यातायात दुर्भोग राजगढ़ ककिला संजोगे हुलेंगी नईर ऊपर दलंग नथकार बाबे नदीर पानी फाली यातायात अब्याहत राखिबलगिया होइसे बृहत्तर अंचलटोर राइजे पूर्वते एखन दलंग आबंटन होइसिल जदिओ निर्माणर आरम्भनि करूते भागी परिल अर्धनिर्मित दलंगखन बर्तमान उक्त स्थानत एखन दलंगर काम हातत लैछे जदिओ निर्माण कार्य आरम्भई हुआ नाइ जार बाबे एटा एनेदरे नदीर माजेरे दुचकिया चारिचकिया बाहनेरे मरणत हरण दि अब्याहत राखिबलगिया होइसे तेओलोके यातायात विभागीय कर्तृपक्षक राइजे दाबी जनाइछे जाते उक्त स्थानत दलंग निर्माणर काम खरतकिया करक अन्यथा एनेदरे दुर्भोग भुगि थाकिब लागिब सेइ अंचलटोर राइजे आरु शेहतिया कि तेओलोकर प्रतिक्रिया आछे भाष्य आछे सेइ संग्रह करिबलै उपस्थित होइछिल आमार सांबादिक पलाश फुकन तेओ जनाब सबिशेष मैं बर्तमान उपस्थित आसोम अरुणाचल सीमान्तवर्ती हुलेंगीत और हुलेंगी नईर बुकुएं एतिया दैनिक यातायात अब्याहत राखिबलगिया ककिला और राजगढ़बासिये राजगढ़ ककिला संजोगी एकमात्र पद आछिल एखन दलंग आछिल किन्तु निर्माण करि थका अवस्थाते अति निम्न मानदंडर भांगि परिल जार फलत एतिया एनेदरे यातायात अब्याहत राखिबलगिया होइसे सठिकठय देखाइछे एइ मुहूर्तत एनेदरे बाइकत एनेदरे नदीर बुकुएं यातायात अब्याहत राखिबलगिया होइछे दैनिक जथेष्टखिनि समस्या है यार गांवबासी राजगढ़ और ककिला संजोगी केंबाखनो गांव आसे यार एनेदरे महिला हक कण कण शिशु हक प्राय आधा किलोमीटर किन्तु एनेदरे नदीर
বুকুয়েদি যাতায়াত অব্যাহত রাখবলিয়া হয়। স্থানীয় ব্যক্তি আছে, আমি জানিব চেষ্টা করি। দাদা কোক কেন ধরনের সমস্যার সৃষ্টি হয় আপনার? ইয়াতে হবলে বহুত কষ্ট আছে, আহবলে যাবলে ইয়াত বহুত কষ্ট পাই মেলা খোজকাড়ি যাব ইয়াতে নোয়ারে, বহুত কষ্ট হয়ে যায়। দলং এখন আধা ভাঙি থাকা দেখিছো? দলং তো এই তো কমপ্লিট নহওয়া গেলে পানি পুরা পুরা মতলব ভাঙি গল। হয় নিশ্চয়। আর আছে দাদা অকন অসুবিধা হবো তখন হয় আর আছে কোকসন কেন ধরনের প্রবলেম হয়েছে এটা আপনার অহা যাওয়া করতে? মই ইয়ার মানুষ নহয়, মই গোলাঘাট ডিস্ট্রিক্টে, মই ফেলে আলহী খাবলে আইছো। আলহী খাবলে আহি এনেকুয়া অবস্থা হয়েছে? এনেকা অবস্থা দেখিছো আর এই জায়গাটো। নিশ্চয়কৈ এগৰাকী গোলাঘাটৰ পৰা আলহী ঘৰলৈ আহিছিল, কিন্তু এতিয়া এনেদৰে তেখেত নদীয়েদি পেন কোচাই প্ৰায় আধা কিলোমিটাৰ খোজকাঢ়ি আহিবলগীয়া হৈছে। আচলতে প্ৰতি বছৰে এই সমস্যা আছে। দলং এখনৰ যি নিৰ্মাণৰ ব্যৱস্থা কৰিছিল সেয়াও নিৰ্মাণ আৰম্ভ কৰোঁতেই ভাঙি পৰিল। তাৰ পৰাই প্ৰমাণ হৈছে কিমান নিম্ন মানদণ্ডৰ কাম কৰিছে। আচলতে এনেদৰে ৰাজগড় ককিলাবাসীত যথেষ্ট গাঁও আছে, সকলো ৰাইজ কিন্তু এতিয়া এনেদৰে নদীৰ বুকুৱেদি পানী ফালি যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। ধন্যবাদ জানাইছো পলাশ ফুকন আপনাক। রাইজর দলের গোলাঘাট জেলা সভাপতি প্রাঞ্জল গগৈর বাহনত আক্রমণ করেছে দুষ্কৃতিকারী। খুমতার হাবিসওয়াত ধুদর আলীত গাড়ি লো শিলগুটি দলিয়ালে দুষ্কৃতিকারী। I-20 গাড়ি অধিবক্তা তথা রাইজর দলের জেলার সভাপতিগী ঘরলে আহি থাকা অবস্থাত নির্জন ঠাইত আক্রমণ করে। সোমবারে রাইজর দলের সভাপতি অখিল গগৈ আহিছিল গোলাঘাটালে। অখিল গগৈর আগমনের পিছদিনায় জেলা সভাপতিগীক নিশা আক্রমণের ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে। রাইজর দলের উত্থানত ভীতিগ্রস্ত হয়ে আক্রমণ করার সন্দেহ করেছে গোলাঘাট জেলার সভাপতিগী। ইতিমধ্যে খুমতাই আরক্ষী চকীত গোচর রুজু করেছে প্রাঞ্জল গগৈ। খুমতাই আরক্ষী ঘটনাস্থলী পর্যবেক্ষণ করে আরম্ভ করেছে তদন্ত। জানাইছো পুনরবার, রাইজর দলের গোলাঘাট জেলা সভাপতি প্রাঞ্জল গগৈর বাহনত আক্রমণ করেছে। খুমতার হাবিসওয়াত ধুদর আলীত গাড়ি লো শিলগুটি দলিয়াইছে দুষ্কৃতিকারী। I-20 গাড়ি অধিবক্তা তথা রাইজর দলের জেলার সভাপতিগী ঘরলে আহি থাকা অবস্থাত নির্জন ঠাইত কোনো দুষ্কৃতিকারী এইদরে আক্রমণ করা বলে অভিযোগ তুলিছে। সোমবারে রাইজর দলের সভাপতি অখিল গগৈ আহিছিল গোলাঘাটলে। অখিল গগৈর আগমনের পাঁচদিনায় জেলা সভাপতিগীক নিশা আক্রমণের ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে সমগ্র অঞ্চলত। রাইজর দলের উত্থানত ভীতিগ্রস্ত হয়ে আক্রমণ করার সন্দেহ গোলাঘাট জেলার সভাপতিগীর। ইতিমধ্যে খুমতাই আরক্ষী চকীত গোচর রুজু করেছে প্রাঞ্জল গগৈ। খুমতাই আরক্ষী ঘটনাস্থলী পর্যবেক্ষণ করে তদন্ত ইতিমধ্যে আরম্ভ করেছে। আমার হাতত আছে প্রতিক্রিয়া, শুনাইছো। মই কাম শেষ কৰি আহি থাকোঁতে ঠিক সাঁওতলি চাৰিআলি পাৰ হৈ হাবিছোৱাৰ যিডোখৰ নিৰ্জন পথ বাগানৰ মাজত, হয়তো কোনো ব্যক্তিয়ে প্ৰথমতে ঠিক মই দেখিছোঁ যে কিবা বগা গুটি দিশে এটা পাৰ হৈ গৈছে, আৰু দ্বিতীয়বাৰত মানে মোৰ পিছফালে গাড়ীখন থাপকৈ এটা শব্দ কৰিছে, পিছফালে গ্লাছখন ভাঙি গৈছে। কোনো ব্যক্তিয়ে হয়তো উদ্দেশ্যপ্ৰণিত হৈ মোৰ গাড়ীখনলৈ লক্ষ্য কৰি পেলাই এইটো মাৰিছে বুলি মোৰ সন্দেহ হৈছে। যে মোৰ গাড়ীখন I-20 যিখন গাড়ী, মোৰ ফেঞ্চি নাম্বাৰ মানুহে প্ৰায় চিনি পায়। কোনো ব্যক্তিয়ে ইচ্ছাকৃত হবেই মই এই এনেদৰে মাৰি গ্লাছ ভাঙিছে বুলি মোক ভয় খুৱাইছে বুলি মোৰ এটা বিশ্বাস হৈছে। এতিয়া পলিটিকেলে নন পলিটিকেল ক'বলৈ এতিয়া নিশ্চিত নহয়, কিন্তু যিয়ে নহওক যে মোক কালিৰ দিনটোৰ পিছত হোৱাৰ কাৰণে বহুতে সন্দেহ প্ৰকাশ কৰিছে যে কালি ঘটনাটোক লৈ এনেকুৱা এটা হ'ব পাৰে, কিন্তু মোক ভয় খুৱাবলৈ চেষ্টা কৰিছে। আৰু কোনো দুষ্ট ব্যক্তি যি হয়তো অখিল গগৈ ডাঙৰীয়া বা ৰাইজৰ দলৰ ক্ষেত্ৰত মই উত্তৰভাৱে জড়িত থকাত নিবিচাৰে, তেনে ব্যক্তি হ'ব পাৰে বুলি মই সন্দেহ। ৰাজ্যৰ গ্ৰামাঞ্চলসমূহৰ বাট পথৰ দুৰৱস্থাই সাধাৰণ ৰাইজক যমৰ যন্ত্ৰণা ভোগাই আহিছে। এই দৃশ্য তিনিচুকীয়া জেলার ডুমডুমা বিধানসভা সমষ্টির অন্তর্গত ফিলবাড়ী কৃষ্ণপুর গাঁও। পথৰ দুরবস্থার বাবে গাঁওখনের সাধারণ লোকসকলে যাতায়াত যোগাযোগের চিকিৎসালয় তথা ছাত্র ছাত্রীসকলক বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰত বহু সমস্যার সন্মুখীন হবলগীয়া হৈছে। যার বাবে গাঁওখনের একাংশ পুরুষ মহিলায় পথৰ উপরতে এইদরে ভূই রুই পথ মেরামতির দাবি জনাইছে। নির্বাচনের পূর্বে জনপ্রতিনিধিসকলে দিয়া প্রতিশ্রুতি পূরণ করবলৈ আহ্বান কৃষ্ণপুর গাঁওর রাইজর। পথৰ অধিকাংশ ঠাইত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈ বাৰিষা আহিলে বোকা পানীৰে এক কদৰ্যময় পৰিৱেশৰ সৃষ্টি কৰে। বোকাময় পথৰ বাবে গাড়ী মটৰ চাইকেলেৰে দূৰৰ চাইকেল আদিবোৰতো দূৰৰে কথা, খোজকাঢ়িও আহিব নোৱাৰা অৱস্থা হয়। বৃহত্তৰ ফিলবাড়ীৰ গ্ৰামাঞ্চলসমূহৰ পথৰ এনে দুৰৱস্থাৰ পাছতো চৰকাৰৰ জনপ্ৰতিনিধিসকলে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ কৰিছে গাঁওবাসীয়ে। এতিয়া আমাৰ ৰাস্তাৰ কাৰণে বহুত প্ৰবলেম হৈ আছে। এতিয়া দুদিন পাছতে এটা আমাৰ ইয়াৰ শ্মশান ঘাট ওচৰতে আছে, তাত ডেড বডি লৈ কিনে গৈ আছিলে, ৰাস্তা বেয়া কাৰণে ইয়াতে পৰি গ'ল। মানুহখিনি চাই কিনে আমাৰ বহুত বেয়া লাগিলে। অভিকে যো MLA ছাৰ যো আয়ে হামালে ৰূপেশ গোৱালা জী, উনচে হামলোক বিনম্ৰ অনুৰোধ কৰতে হে কি আপ আইয়ে, অৰ হামাৰ হামলোক যো ছিচুৱেশ্যন ইয়াতে ফেচ কৰ ৰহে হে ৱো হামলোক ব্যক্তিগত সে
और हर तरह से हम लोग फेस कर रहे हैं। हमारे बच्चे जो हैं समय पे स्कूल नहीं जा पा रहे, अगर ऐसा सिचुएशन होता है कोई महिला का कुछ रात को कुछ हो जाए तो हम लोग यहाँ से निकालने के लिए सोचते हैं कि तो उसको हम लोग हॉस्पिटल ले जाने के लिए हम लोग बहुत तकलीफ फेस करते हैं। खबर आरु आछे मिडडे दिनत तार बाणिज्यिक बिरतिर समय एटा दुर्भाग्यजनक खबर लई बातरी माजलै स्वागतम जनाइछो। खबरटो नाजिरार आमी धारावाहिकभावे सम्प्रचार करि आहिछिलो। सेइ बातरी गेलेकि लाहन गाँवत देवबारे निशा महाप्रसाद खाइ बिषक्रियात आक्रान्त हुआ सकलर माजर आजि पुवा एजनर मृत्यु हर खबर। गेलेकि लाहन गाँवर 32 बछरीया मथंग गगै उरफे लोहित गगैर आजि पुवा लिगिरी पुखुरी असामरिक चिकित्सालयलै लै अना अवस्थाते मृत्युक तेओ खाबति लয়। इफाले बिषक्रियात आक्रांत आन एकांशर अवस्था शेहतिया गुरुतर हो पड़े। बर्तमान गेलेकी प्राथमिक स्वास्थ्य केन्द्र समानको नाजिरार लिगिरी पुखुरी असामरिक चिकित्सालय और शिवसगर असामरिक चिकित्सालय अर्ध शताधिक लोक चिकित्साधीन हो। इफाले नाजिरा महकुमा प्रशासने बुथ क्रय कर गेलेकी चारियाल नरेश जालानर दुकान सील कर पुनर एबार गेलेकी लाहन गाँवर घटना देवबारे निशा महाप्रसाद खाई बिषक्रियात आक्रांत हुआ सकलर माजर आजि पुवा एजनर मृत्यु है। तर नाम गेलेकी लाहन गाँवर 32 बसिया मथंग गगै उर्फे लोहित गगैली जाना गई है। लिगिरी पुखुरी असामरिक चिकित्सालय अना अवस्था मृत्यु खाबी लय। इफाले बिषक्रियात आक्रांत आन एकांश अवस्था शेहतिया गुरुतर हो पड़े। बर्तमान गेलेकी प्राथमिक स्वास्थ्य केन्द्र समानको नाजिरा लिगिरी पुखुरी असामरिक चिकित्सालय और शिवसगर असामरिक चिकित्सालय अर्ध शताधिक लोक चिकित्साधीन हो। आनफाले नाजिरा महकुमा प्रशासने बुथ क्रय कर गेलेकी चारियाल नरेश जालानर दुकान सील कर। रोगी एजन मिस्टर रोहित गगै 32 बसिया तखेर घर तो गेलेकी लाहन गाँव तखेते सकाम खाने असुस्थ आम इतना पाते ब्रडडेड पा गई है। कंडिशन आम टोटल इतना 33 पेसेंट्स मान आए तार भर कबाटा लालीब आक आम ट्रिटमेंट सबके सकुके ट्रिटमेंट दी ट्रिटमेंट दिए आम हायर सेंटर जयसगर सिविल रेफार कर। न्यूज 18 অসম নর্থ ইষ্টত বাতৰি সম্প্ৰচাৰৰ পিছতে মেৰামতিৰ কাম আৰম্ভ হ'ল। উত্তৰ গুৱাহাটীৰ চকী গেটৰ পৰা পছৰিয়ালৈ 8 কিলোমিটাৰ পথ। উদ্যোগৰ গধুৰ বাহনে পথৰ সৃষ্টি কৰিছিল পুখুৰী সদৃশ কাটৰ। যাতায়াতৰ অনুপযোগী পথছোৱাৰ মেৰামতিৰ বাবে আবেদন নিবেদন কৰাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল লোক নিৰ্মাণ বিভাগে। 4 বছৰ পূৰ্বে 46 কোটি টকা মুকলি হোৱাৰ পিছতো কাম আগবঢ়া নাছিল। 22 আগষ্টত কামৰূপ জিলা প্ৰশাসনৰ সৈতে ৰাইজৰ প্ৰতিনিধিৰ বৈঠক অনুষ্ঠিত হয়। 23 আগষ্টত উত্তৰ গুৱাহাটীৰ ৰাজহচক্ৰ বিষয়ে নিজ খেন্দুৰি ঘোপাৰ পথ পৰিদৰ্শনৰ বাবে উপস্থিত হ'ল লোক নিৰ্মাণ বিভাগৰ উপসংমণ্ডলৰ বিষয়া। লগে লগে আৰম্ভ হ'ল পথ নিৰ্মাণৰ কাম। কাম আৰম্ভ হোৱাৰ বাবে নিউজ 18ক ধন্যবাদ জনালে ৰাইজে। এটা মাটি অধিগ্ৰহণ আছে, মাটি অধিগ্ৰহণ নোহোৱালৈকে মানুহখিনিৰ পৰা সহায় সহযোগ আমি আশা কৰি আছোঁ, কিন্তু মাটি অধিগ্ৰহণ নোহোৱাকৈ কামখিনি কৰিব নোৱাৰি। এতিয়া বৰষুণৰ বতৰৰ কাৰণে যিখিনি আমি টেম্পৰৰি কাম হেৰি কৰিব পাৰোঁ সেইখিনিৰ কাৰণে আমি অলপমান চাই চিতি মানুহখিনিক লগত লৈ একেলগে মানুহৰ সহায় সহযোগ লৈ পিনে আমি কৰিব খুজি আছোঁ। আমাৰ সংবাদ মাধ্যমৰ যোগেদি প্ৰচাৰিত হোৱাত আমাৰ ইয়াতে আমাৰ SDO ছাৰ আহিলে, ৰাস্তাৰ লোক নিৰ্মাণ বিভাগৰ SDO ছাৰ, তেখেতে আহি আজি আমাক ৰাইজক আশ্বাস দিলে আজি অহাকালিৰ পৰা ইয়াত কাম আৰম্ভ হ'ব, সেয়া আমি সন্তুষ্ট হৈছোঁ। সুৰাপুৰৰ নাজিৰাঘাটস্থিত টোলগেটত অৰাজকতাৰ সৃষ্টি হোৱাৰ অভিযোগ। টোলগেটৰ দুয়োকাষে বিশৃংখলভাৱে ৰাজপথৰ ওপৰতে ট্ৰাকসমূহ ৰখাই থোৱাৰ পাছতে এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিছে স্থানীয় লোকসকল। টোলগেট কৰ্তৃপক্ষই পাৰ্কিঙৰ বাবে নিৰ্দিষ্ট স্থান নিৰ্ধাৰণ কৰি দিব লাগে যদিও এই ক্ষেত্ৰত কোনো গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই, যাৰ ফলত নিতৌ সোণাপুৰৰ টোলগেটত সৃষ্টি হৈছে অৰাজক পৰিস্থিতি। ফলত বাহনৰ আৰোহীক দুৰ্ব্যৱহাৰ আৰু বাট বিতণ্ডাৰ ঘটনা প্ৰায়ে সংঘটিত হৈ আহিছে টোলগেটত। ইতিপূৰ্বে টোলগেটত সৃষ্টি হোৱা মাৰপিটৰ ঘটনাই সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে। ইউনিফৰ্ম নিপিন্ধাকৈ টোলগেটৰ কৰ্মচাৰীয়ে প্ৰায়ে মাৰপিটত লিপ্ত হয় আৰু ঘটনা পোহৰলৈ আহিলে তেওঁলোক টোলগেটৰ কৰ্মচাৰী নহয় বুলি দায়খৰা মন্তব্য কৰে। এনে কাৰ্যকলাপৰ বাবে একাংশ চালক তথা আৰোহীয়েও ক্ষোভ প্ৰকাশ কৰিছে। টোলগেটৰ ঘৰত ট্ৰাকসমূহ ৰখাই থোৱা হৈছে যাৰ বাবে যিকোনো দুৰ্ঘটনা সংঘটিত হ'ব পাৰে, কি ক'ব? ৰাখিব নালাগে, এইবোৰ ধৰিব লাগে চৰকাৰে। কলিয়াপুৰত জল জীৱন মিছন আঁচনি ৰূপায়ণত বিসংগতিৰ অভিযোগ তুলিছে। নলযোগে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ নামত কলিয়াপুৰৰ গাঁৱে গাঁৱে বিসংগতিৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত দুদিনৰ পিছতে ভাগি পৰিছে টেপসমূহ।
কলিয়াবৰ জনস্বাস্থ্য কাৰিকৰী সংমণ্ডলৰ অন্তৰ্গত বামুনী বৰঘলি হালুৱা গাঁও ৰাঙলু মাধতাৰীকে ধৰি কেইবাখনো ঠাইত এনে অভিযোগ উঠাৰ কথা জানিবলৈ দিছে সংবাদ মাধ্যমক। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কলিয়াবৰ সংমণ্ডলৰ বিষয়া অভিযন্তাৰ অমনোযোগিতাৰ বাবে আঁচনিৰ কামত ঠিকাদাৰে ব্যাপক অনিয়ম সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে। ঠিকাদাৰৰ এনে কামত অসন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় ৰাইজেও। জনাইছো পুনৰ এবাৰ, কলিয়াবৰৰ জল জীৱন মিছনী আঁচনিৰ ৰূপায়ণত বিসংগতিৰ অভিযোগ। নলযোগে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ নামত এই বিসংগতি হোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত দুদিনৰ পিছতে টেপসমূহ ভাঙি পৰিছে বুলি অভিযোগ কৰে হিতাধিকাৰী। কলিয়াবৰ জনস্বাস্থ্য কাৰিকৰী সংমণ্ডলৰ অন্তৰ্গত বামুনী বৰঘলি হালুৱা গাঁও ৰাঙলু মাধতাৰীকে ধৰি ভিন্ন স্থানত সংঘটিত হৈছে পানীৰ টেপ নিৰ্মাণত ব্যাপক বিসংগতি। আঁচনিৰ কাম হোৱা চিতা চোৱা চিতা কৰিবলৈ আহৰি পোৱা নাই বিভাগীয় বিষয়া অভিযন্তাই। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কলিয়াবৰ সংমণ্ডলৰ বিষয়া অভিযন্তাৰ অমনোযোগিতাৰ বাবে আঁচনিৰ কামত ঠিকাদাৰে ব্যাপক অনিয়ম সংঘটিত কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। ভালেই দিছিলে, কিন্তু যিসকল ঠিকাদাৰ আছে তেখেতলোকে কামটো বেয়াকৈ কৰিছে, গতিকে এইটো বেয়া হৈছে আৰু আমাৰ ৰাইজৰ কাৰণেতো ভাল কাৰণে কৰিব দিছিলে। বৰ্তমান আমাৰ বস্তুটো বেয়া হৈ আছে, পুনৰ ঠিক কৰি দিব লাগে ভালকৈ। পইচা ঠিকাদাৰৰ বাবে হৈছে, তেখেতলোকে যিদিনাখন ফিটিং কৰিছে বস্তুটো সেইদিনাখনে ভাঙি পৰিব। আমি কৈছিলোঁ ফিটিং কৰি ভালকৈ ফিটিং কৰি দিবলৈ, কিন্তু তেনেকৈ বস্তুটো নষ্ট হৈ গ'ল। ঠিকাদাৰে কথাটো কৈছিলোঁ কিন্তু নুশুনিলে আমাৰ কথাটো। কামটো কি ক'ব, ইয়াতেতো গৰু ছাগলী আহি লৰাইটো ভাঙি থাকিব, পাইপডাল বহুত ওপৰতে পৃথক গুচি গৈছে ন, এই দেখিছে না, আৰু তলত দিব লাগে পাইপটো। জলসিঞ্চন আঁচনিৰ নামত লুণ্ঠনৰ অভিযোগ। ওদালগুৰিৰ ভকতপাৰা গাঁৱৰ বেগা নদীৰ ওপৰত জলসিঞ্চন বিভাগে 2007 বৰ্ষত 2 কোটি টকা ব্যয়ৰ সাপেক্ষে আৰম্ভ কৰিছিল লক্ষ্মী জলসিঞ্চন প্ৰকল্প। 30খন গাঁৱৰ ৰাইজৰ খেতিপথাৰত পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা আঁচনিখন সম্পূৰ্ণ কৰিবলৈ 2012ৰ পৰা 2013 বৰ্ষত 6 কোটি টকা আৰু 2017ৰ পৰা 2018 বৰ্ষত পুনৰ 2 কোটি টকা আবণ্টন দিয়ে। যদিও কাৰ্যক্ষম হোৱাৰ পূৰ্বে ভাঙি চুৰমাৰ হৈ গ'ল প্ৰকল্পটো, ফলত আজিও জলসিঞ্চনৰ পৰা বঞ্চিত হৈ আছে 30খন গাঁৱৰ ৰাইজ। সবিশেষ জনাব আমাক ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথে। মই উপস্থিত আছোঁ ভকতপাৰাৰ বেগা নদীৰ পাৰত। এইটো হৈছে লক্ষী বান। 2008-09 বৰ্ষত এই বানটো পোনপ্ৰথমে আৰম্ভ কৰিছিল 2 কোটি টকাৰে, আৰু এই 2 কোটি টকাৰে আৰম্ভ কৰি 2012-13 বৰ্ষত 6 কোটি টকা আৰু 2017-18 বৰ্ষত 2 কোটি টকা, মুঠ 10 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই বান্ধটোৰ দুৰৱস্থা। মাত্ৰ 1 বছৰ আগতে এই বান্ধটো মেৰামতি কৰিছিল এজন কণ্ট্ৰেক্টৰে, তাৰপিছত কিন্তু এই বান্ধটোৰ দুৰৱস্থা। প্ৰায় 30খনতকৈও অধিক গাঁৱৰ লোকে আজি ক্ষতিগ্ৰস্ত হ'ব লগা হৈছে। এই বান্ধটো হ'লে হয়তো তেওঁলোকে ভাবিছিল খেতিপথাৰত তেওঁলোকৰ পানী উঠিব, কিন্তু এতিয়া এই গৰাখহনীয়া এইদৰে আচলতে গৰাখহনীয়া উল্টা খুন্দা হৈ সম্পূৰ্ণৰূপে পথাৰখন ধ্বংস কৰি পেলালে, যাৰ ফলত এতিয়া কৃষকসকলে মূৰে কপালে হাত দিব লগা হৈছে। স্থানীয় কৃষক আছে, তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যে আচলতে এই আপোনালোকৰ সমস্যা কি হৈছে এই বান্ধটোৰ পৰা। খুৰা আহিব অলপ, কি সমস্যা হৈছে? সমস্যা, আমি ভকতপাৰা লক্ষী বানৰ পৰা মঙলৈ ওচৰ 13 কিলোমিটাৰ ওচৰলৈ আপোনাৰ মেনাপাৰা গেলেডিঙিলৈ ইয়াৰ পৰা পানী পায়। আমি ভাবিছিলোঁ যে অন্ততঃ যিখিনি টকা নাবাৰ্ডে প্ৰথমতে দিলে, প্ৰথমতে দিছিলে আপোনাৰ অসম বিকাশ যোজনাৰ 2 কোটি, তেওঁলোকক আমি বিভাগক জনোৱাত তেওঁলোকে ক'লে যে আমাৰ পৰ্যাপ্ত নহয়। সেয়ে আমি অসম বিকাশ যোজনাত দৰখাস্ত দিলোঁ। অসম বিকাশ যোজনাত দিওঁতে তেওঁলোকে 3 আৰু 3 দুটা কিস্তিত ফেজ 2 6 কোটি টকা দিলে। আমি অতি আনন্দিত হৈছিলোঁ যিহেতু ইমান এটা বৃহৎ টকাৰ পৰিমাণৰ বস্তুটো আমি এইবাৰ পাম বুলি আশা কৰি আছিলোঁ। কিন্তু দুৰ্ভাগ্য, সেইখিনি নিৰ্মাণ অৱস্থাতে হঠাৎ তলেৰে পানী যোৱাত তেওঁলোকক জনোৱাত তেওঁলোকে পুনৰ মেৰামতিৰ নামত আমাৰ জানিব পৰা মানে 2 কোটি টকা খৰচ কৰিলে। সেইখিনি কৰাৰ পাছত ভাবিছিলোঁ যে আমি মুঠ আপোনাৰ 10 কোটি টকা, সৰ্বমুঠ 10 কোটি টকা হ'ল। আমি ভাবিছিলোঁ যে এইখিনিৰ পৰা আমি উপকৃত হ'ম, দেখিলোঁ যে সেই মেৰামতিৰ পাছতো সেইখিনি আমি পৰ্যাপ্ত পানী নাপালোঁ। কি ক'ব, কেনেকুৱা সমস্যা? সমস্যাটো তেওঁ কোৱাৰ দৰেই, মানে এই 30খন 35খন গাঁৱে যিহেতু এটোপালো পানী নাপালে ইয়াৰ পৰা, তো মই মানে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মানে এটাই ৰিকুৱেষ্ট যে এইটো তেওঁৱে চাই মেলি মানে আমাৰ খেতিয়ক ৰাইজৰ কাৰণে অলপ মানে ব্যৱস্থা এটা কৰি দিয়ে। কিমান মাটি আপোনালোকৰ এতিয়ালৈকে এনেকুৱাকৈ উল্টা খুন্দা কিমান মাটি? তেনেকুৱা একুৰেট হিচাপটো দিব নোৱাৰিম, কিন্তু আপুনি ভিজুৱেল দেখাব পাৰিব বহুত মাটি। আচলতে এটা কথা ক'ব লাগিব যে এইটো মোৰ কেমেৰা। এখন দলঙৰ অভাৱত যুগ যুগ ধৰি উন্নয়নৰ মুখ দেখা নাই গোৱালপাৰা পূব সমষ্টিৰ গাৰো জনগোষ্ঠীয় এখন গাঁৱে।
গাঁওখনৰ মাজৰে বৈ যোৱা জিঞ্জিৰাম নৈৰ ওপৰত থকা এই বাহৰ সাকুৰে যুগ যুগ ধৰি ইপাৰ সিপাৰ হৈছে গাঁওবাসীয়ে। অতি বিপদজনকভাৱে এখন সাকুৰে আহ যাহ কৰে কণ কণ ছাত্ৰ ছাত্ৰীয়েও। গাঁওখনৰ লোকসকলে তেওঁলোকৰ নিত্য প্ৰয়োজনীয় সামগ্ৰী এইখন সাকুৰে পাৰাপাৰ কৰিব লাগে। লক্ষণীয় যে জিঞ্জিৰাম নৈৰ ওপৰত থকা সাকুখন প্ৰতি বছৰে ঢলপানীয়ে উটুৱাই লৈ যায়। সেয়ে এই বাঁহৰ সাকুখনে প্ৰতি বছৰে ৰাইজে গাঁথৰি ধন ভাঙি নিৰ্মাণ কৰি লয়। আৰু আমাক এই সন্দৰ্ভত অধিক জনাব গোৱালপাৰাৰ পৰা ৰিংকুত আছে। বিভিন্ন সমস্যাৰে জৰ্জৰিত এখন গাঁও, আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ আগিয়াৰ নিকটৱৰ্তী যি বক্ত গাঁৱত। যাতায়াতৰ ক্ষেত্ৰত কিন্তু যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে এই গাঁওবাসীয়ে। এই জিনাৰিণৰ ওপৰত থকা এই বাঁহৰ সাকৰ খেনেৰে মৰণক খৰণ দি তেওঁলোকে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে দুৰ্ঘটনা, কিন্তু কোনো কাণসাৰ নাই জনপ্ৰতিনিধিৰ। নিৰ্বাচনৰ সময়ত কিন্তু এই গাঁওখনলৈ বিভিন্ন নেতা পালি নেতা আহি ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে, কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনৰ উন্নয়নৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। মোৰ সতীটো চুৱমে দেখুৱাব, এই বাঁহৰ সাগৰখনৰ দৃশ্য দেখুৱাব, এই ব্ৰিজখনৰ ওপৰেৰে স্কুলীয়া কণ কণ ছাত্ৰ ছাত্ৰীয়ে হওক বা গাঁওবাসী। ধন্যবাদ জনাইছোঁ ৰেংকু দাস। আৰু ইয়াৰ লগে লগে সময় হ'ল মিড ডে 18 সামৰাৰ। নমস্কাৰ।